Hey guys, welcome back to my YouTube channel, Dulumani's Daily Vlog. কি খবৰ আপোনালোকৰ? আশা কৰো সকলো ভালে আছে আৰু ময়ো ভালে আছো। আৰু আজি বতৰটো চাওকচোন। এইয়া ৰাতি বৰষুণ দিছে একদম এতিয়া কুঁৱলী দি আছে আৰু ঠাণ্ডা। এতিয়া 8টা বাজিলে ৰাতিপুৱা। আৰু এইয়া ছোৱালী পঢ়ি আছে, তাই লিখি আছে। তো এতিয়া ৰাতিপুৱা মই কাম বন কৰি কিনে গঁৰাল চৰাল চাফা কৰি গা ধুই আহিলোঁ আৰু চাহ বহাইছোঁ। এয়া গেছত হৈ আছে চাহ। আৰু যিহেতু বতৰটো ঠাণ্ডা আৰু যদি হঠাৎ বৰষুণ দি দিয়ে, সেইকাৰণে ভাবিছোঁ আজি স্কুললৈ নাযাওঁ বুলি। আৰু লগৰ দুজনী আছিল যে সিহঁত দুজনীও নাযায় বোলে, মই ফোন কৰিলোঁ। একচুৱেলি যাম বুলিয়ে গা চা ধুই আহিলোঁ, কিন্তু সিহঁতে ক'লে নাযাওঁ বুলি। সেইকাৰণে এইনো অকলে অকলে ক'ত যাব, এদিনতে ইমান কান্দিছে আৰু আজি অকলে যাব জানো। সেইকাৰণে ভাবিলোঁ লৈ নাযাওঁ বুলি থাকক আজি ঘৰতে। তো আজিৰ ভিডিঅ'টো মই এনেকৈ আৰম্ভ কৰোঁ, আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব বুলি। আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব যে ভিডিঅ'টো চাই কেনেকুৱা পালে। তো ব'লক আৰম্ভ কৰোঁ। তো কালি ইভিনিং মা আহিছিল, আহি কেনে অকণমান মানে মোৰ লগত পইচা নাছিল, তো সেইকাৰণে পইচা দি গ'ল। আৰু এয়া এয়া পেষ্টি আনিছিল দুই পিচ, এক পিচ তাই ইভিনিং খাইছে গধূলি খাইছে আৰু এক পিচ আছে। আৰু এয়া আৰু ইয়াতে এটা ৰোল আছে, পপ ৰোল, ক্ৰিম ৰোল, পপ ৰোল যি কয় আপোনালোকে। এয়া এয়া আনিছিল চাৰিটা, এটা আছে আৰু লগতে আছে এইয়া চানা। তো মই চাহটো খাই লওঁ, এতিয়া খাই লৈ উঠি লগ পাই আছোঁ আপোনালোকক। হে গাইজ, ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিলোঁ কিন্তু একো দেখুৱাই হোৱা নাই, কাৰণ মই ৰাতিপুৱা চাহ পানী খাই কিনে আকৌ শুই গ'লোঁ, গাটো ইমান বেয়া লাগিছিল। তো শুই কিনে উঠিলোঁ, উঠি কিনে ৰন্ধা বঢ়া কৰিলোঁ, কৰি কিনে মেৰা আনিব গ'লোঁ, কিন্তু মেৰা নাপালোঁ, এতিয়াহে বনাই আছে, গধূলি যাব দিছে। আজি চিম্পল বনাইছোঁ, দালি বনাইছোঁ আৰু বেঙেনা পুৰিছোঁ। আৰু কালিৰে অকণমান মাছৰ জোল আছে, ভাঙোন মাছ বনাইছিলোঁ বিলাহী দি, সেয়া আছে বাৰু, সেয়াই বনালোঁ। আৰু তাইকো গা চা ধুৱাই দিলোঁ, কাপোৰ কানি ধুলোঁ, মানে তাইক গা ধোৱা কাপোৰকেইটা ধুই দিলোঁ। এতিয়া এনেই আছোঁ, মুখখন দেখি চাগে গম পাইছে বেমাৰী বেমাৰী বুলি, মানে কিবা এটা ভাল লগা নাই আৰু। আৰু এতিয়া মোৰ ৰন্ধা বঢ়া হৈ গ'ল, ভাত পানীও বাঢ়িলোঁ, খোৱা নাই, খাম আৰু। ভাবিলোঁ আপোনালোকক কথাটো কৈ দিওঁ আৰু দেখুৱাওঁ, মই কৈতো দিলোঁৱে কি বনাইছোঁ, তথাপিও এবাৰ দেখাই দিওঁ। আৰু আলু ভাতত দিছিলোঁ, ভাত আলুটো পিটিকি মই আছোঁ তাকে, মানে বেঙেনা দি নিপি বেঙেনা দি নাসানো, বেলেগকৈ সানিম। তো চাওকচোন কি কি বনাইছোঁ। তো গাইজ, এয়া হৈছে আজিৰ ভাত, এয়া হৈছে বেঙেনা পোৰা, পূৰা ধনিয়া পিঁয়াজ জলকীয়া গোটেই দিছোঁ, এয়া হৈছে মচুৰ দাইল, আৰু এয়া আলু পিটিকা, আৰু এয়া মাছৰ জোৰ বিলাহী দি, কালি ৰাতিয়ে বনোৱা আছে এতিয়াও। আৰু এয়া ছোৱালীৰ ভাত আৰু পিটিকা দিছোঁ, বাকী দালি চালি দিব আছে। আৰু এয়া তাই গা পা ধুই আহি গৈছে, মই এইফালে চাই দিয়া, কম দিয়া, গা পা ধুই আহি গৈছে ভাত খাবৰ কাৰণে। কোনটো? সেইটো বেঙেনা পিটিকা আৰু আলু পিটিকা। এয়া তো এতিয়া খাই লওঁ আমি, আৰু এয়া টিভি লগাই দিছোঁ, টিভি চাই চাই খাই লওঁ, খাই লৈ উঠি লগ পাই আছোঁ। হে গাইজ, আজি নেক্সট দিনাখন হয় মৰ্ণিং, এতিয়া প্ৰায় 10:30 বাজিলে আৰু মই গা পা ধুই আহি গ'লোঁ। আৰু কালি ৰাতি এনেকুৱা ধুমুহা বতাহ বৰষুণ আহিছিল, একেবাৰে ঘৰ চোতাল অৱস্থা আছিল, পিছে দেখা নাপাব। মই সাৰি কিনে চাফা কৰিলোঁ চব চোতাল টোতাল, কিন্তু কালি বহুত বতাহ বৰষুণ আহিছে আৰু আমাৰ গাহৰি লাইটৰ তাঁৰটো ছিঙি আছে, বতাহত ছিঙিলে নেকি ৰাতি, সেইকাৰণে এতিয়া ভাবিছোঁ কোনেনো জইন লগাই দিব আৰু, তাকে চিন্তা লাগি আছে। আৰু মোৰ গেছ শেষ হওঁ অৱস্থা, তো গেছটো আনিব দিলোঁ, গেছ আনিব গৈছে বাৰু, আমাৰ ইয়াতে ঘৰত আনি দিয়ে, অনাৰ হয় 150 টকাকৈ পইচা লয়, মানে ঘৰৰ পৰা চিলিণ্ডাৰ লৈ যায় আৰু ঘৰতে আনি দিয়ে, তাৰে কাৰণে 150 টকা এটা লয়, সেইটো সুবিধা অৱশ্যে ভাল হৈছে, সেইকাৰণে গেছটো আনিব দিলোঁ। আৰু এতিয়া বহি আছোঁ এনেই, গা পা ধুই কিনে আহিলোঁ, চাহ তাহ খাই লোৱা হৈ গ'ল। আৰু কালি বিশেষ একো কৰা নহ'ল, সেইকাৰণে একো দেখুৱাও হোৱা নাই। একচুৱেলি ভাত পানী খাই লৈ উঠি মই চিনেমা এখন চাই কিনে বহিয়ে থাকিলোঁ, গধূলি ওপৰত এবাৰ ওলাই গৈছিলোঁ তিনিআলিত, গৈ কিনে 2টামান বজাৰ লৈ কিনে গুচি আহিছোঁ, আহি কিনে আকৌ ঘৰতেই সোমাই আছোঁ, ক'তো যোৱা নাই, সেইকাৰণে একো দেখুৱাও নাই। আৰু ৰাতিও ভাত পানী নবনালোঁ, কাৰণ গধূলিৰ পৰা লাইন নাই, যেতিয়াৰ পৰা বতাহ বৰষুণ আহিছে তেতিয়াৰ পৰাই লাইন নাই, ৰ'বা, লাইন নাই যিহেতু একো কৰাও হোৱা নাই, দেখুৱাও হোৱা নাই। পিছত দিনৰে দালি ভাত আছিল, কণী এটা আমলেট কৰি সেনেকৈ খাই লৈ আমি দুয়ো শুই গৈছোঁ, 9টা 9 বজাতেই শুই গৈছোঁ। তো এতিয়া ৰাতিপুৱা উঠি কিনেতো ক'লোৱে, তো
এতিয়া আৰু ভাত পানী বনাম আৰু বনাই কিনে খোৱা লোৱা কৰিম। তো আজি এই ভিডিওটো মই ইয়াতে সমাপ্ত কৰোঁ। আশা কৰোঁ ভিডিওটো চাই ভাল পালে বুলি, আৰু যদিহে ভাল পাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু লগতে এওঁলোকে য'ত গৈছিল তাতে মানে পৰহি এডাল অজগৰ সাপ ওলাইছিল, মানে তেওঁ ফটো মাৰি কিনে ভিডিঅ' কৰি দিছিলে মোক, অকণমান এনে 15-20 ছেকেণ্ডৰ ভিডিঅ' এটা, মানে সাপডাল জাষ্ট দেখাইছে আৰু, ইমান ডাঙৰ অজগৰ সাপডাল, তথাপি একো কৰা নাই। এওঁলোকে বোলে হাতেদি দাঙি কিনে গাড়ীত উঠাইছে, মোৰ ভাবি কিনে ভয় লাগিছে। তো ভাবিলোঁ আপোনালোকক এবাৰ দেখাই দিওঁ বুলি, তো সেইখিনি চাই দিব চাবচোন আপোনালোকে।